নমস্কাৰ বন্ধুসকল, পুনৰ এটি ভিডিঅ'লৈ আপোনালোকৰ ওচৰত হাজিৰ হৈ গ'লোঁ। আপোনালোকে চাই আছে যাযাবৰ ভিউজ। যোৰহাট কেবিনেট বৈঠকত বহুতো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব শৰ্মা ছাৰে, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। অ'লা আৰু উবেৰক লৈ বহুত কথা ক'লে, আৰু আজিকালি বগা নম্বৰ প্লেটেৰেও আপুনি ভাড়া মাৰিব পাৰিব 4 চকা গাড়ীত, তাৰ বিষয়ে ক'লে। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব, তেহে বুজি পাব। তেখেতে এটা এটাকৈ ধুনীয়াকৈ গোটেই কথাখিনি বুজাই কৈছে। বলক ভিডিঅ'টো আপোনালোকে চাই লওক। আজি আমাৰ ৰাজ্য চৰকাৰৰ এখন গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক যোৰহাটত অনুষ্ঠিত হয়। আজিৰ কেবিনেট বৈঠকত মূলত অসম বিধানসভাৰ আগন্তুক অধিৱেশনত যিসমূহ আইন সদনৰ মজিয়াত উত্থাপন কৰা হ'ব সেই সম্পৰ্কে পুংখানুপুংখভাৱে আলোচনা কৰা হয়। আপোনালোকে সকলোৱে অৱগত যে ইজ অব ডুইং বিজনেছ, ইয়াৰ ওপৰত আমাৰ ৰেংকিং হয় যে কোনখন ৰাজ্যই উদ্যোগৰ বাবে এটা অনুকূল বাতাৱৰণৰ সৃষ্টি কৰিব পাৰিছে। এই ক্ষেত্ৰত ভাৰত চৰকাৰে বিচাৰে যে ৰাজ্যৰ এলান্ধুকলীয়া আইনবিলাক বিলুপ্তি হ'ব লাগে আৰু সচৰাচৰ আইনবিলাকত থকা ক্ৰিমিনেল প্ৰভিজনবিলাক নোহোৱা কৰি IPC আৰু CRPC মাধ্যমেৰে অভিযোগবিলাকক তদন্ত কৰাৰ ব্যৱস্থা কৰিব লাগে। আজিৰ কেবিনেটে এটা গুৱাহাটী মহানগৰীক আমি উত্তৰ পূৰ্বৰ দুৱাৰদলি হিচাপে গঢ়ি তোলাৰ প্ৰচেষ্টাৰ অংশ হিচাপে প্ৰায় 920 কোটি টকাৰে হেণ্ডিক কলেজৰ পৰা একেবাৰে নুনমাটি পৰ্যন্ত এখন দীঘলীয়া উৰণীয়া সেতুৰ অনুমোদন দিয়ে। প্ৰায় 7-8 কিলোমিটাৰৰ উৰণীয়া সেতু হ'ব, 4-লেনিং হ'ব আৰু সি গোপীনাথ বৰদলৈ পথৰ ওপৰত গুৱাহাটী ৰেলৱে ষ্টেচন আৰু নুনমাটিক পোনে পোনে সংযোজিত কৰিব আৰু তাৰ মাজত কোনো ছেকশ্যন নাথাকে। নগাঁও জাগীৰোডৰ পৰা অহা লোকসকল চিধা চিধি ফ্লাইঅভাৰত উঠি হেণ্ডিক কলেজ বা গুৱাহাটী ৰেল ষ্টেচনত যাব পাৰিব। এই ফ্লাইঅভাৰৰ দৈৰ্ঘ্য প্ৰায় 7-8 কিলোমিটাৰ হ'ব আৰু 923 কোটি টকা কেবিনেটে এই উৰণীয়া সেতুৰ বাবে মঞ্জুৰি কৰে। 923 কোটি টকা ৰাজ্য চৰকাৰে বৰ্ধিত বিদ্যুৎ শক্তিৰ সৈতে জোৰা মাৰিবৰ বাবে উত্তৰ প্ৰদেশৰ নেইভেলি উত্তৰ প্ৰদেশ পাৱাৰ লিমিটেডৰ পৰা 206 মেগাৱাট পাৱাৰ সংগ্ৰহ কৰিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে। আপোনালোকে জানে যে আমাৰ ওলা উবেৰৰ লগত আজিকালি আমাৰ মটৰচাইকেলবিলাকক যি ৰেপিড' বুলি কয় সেই ধৰণৰ এটা ব্যৱস্থা আমাৰ মহানগৰবিলাকত গঢ়ি উঠিছে। আজি চৰকাৰে তাক আনুষ্ঠানিক স্বীকৃতি দিয়ে আৰু তেওঁলোকৰ বাবে ৰেগুলেশ্যনসমূহ ঠিক কৰি দিয়ে। দুটা ডাঙৰ আমি সংশোধনী আনিছোঁ, সেইটো হ'ল যে যিকোনো মানুহৰো যদি মটৰচাইকেল থাকে তেওঁলোকে দিনত 4 বাৰকৈ ৰেপিড'ৰ কাম কৰিব পাৰিব। নিজক যদি ওলা উবেৰৰ লগত তেওঁলোকে সংলগ্ন কৰি লয় বা এনেকুৱা এগ্ৰিগেটৰ লগত যদি সংলগ্ন কৰি লয় তেতিয়াহ'লে তেওঁলোকে দিনত 4 বাৰকৈ প্ৰাইভেট নম্বৰতো তেওঁলোকে ৰেপিড' ছাৰ্ভিচ দিব পাৰিব। তাৰ কাৰণে তেওঁলোকে মটৰচাইকেলৰ কালাৰটো বা ৰংটো বদলাব নালাগে, নৰ্মেল মটৰচাইকেলতে তেওঁলোকে এই কামটো কৰিব পাৰিব। ইয়াৰ ফলত শিক্ষানুষ্ঠানসমূহত হোষ্টেল আদিত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা সমান্তৰাল উপাৰ্জনৰ বাট মুকলি হ'ব। যেনেকৈ আজি মই JB কলেজত পঢ়ি আছোঁ, মোৰ এখন মটৰচাইকেল আছে, মোৰ নম্বৰটো ওলা উবেৰৰ লগত দিলোঁ, মই নম্বৰ প্লেটখনো চেঞ্জ কৰিব নালাগে, প্ৰাইভেট নম্বৰে থাকিব যাতে সেইখন ভাড়া নম্বৰ মানে বগাৰ ওপৰত কলা হ'ব নালাগে, কলাৰ ওপৰতে বগা থাকিব। কিন্তু দিনত মেক্সিমাম 4টা ট্ৰিপ তেওঁলোকে কৰিব পাৰিব আৰু তাৰ উপৰিও ৰেপিড' ছাৰ্ভিচটো আমি আনুষ্ঠানিকভাৱে স্বীকৃতি দিছোঁ, অৰ্থাৎ 4চকীয়াৰ লগত 2চকীয়া যান বাহনে দিওঁ। আমাৰ যিটো কমিউটিং কৰা হয় তাক আমি অনুমোদন দিছোঁ, ইয়াত যান জঁটৰ ভিৰ কমোৱাৰ ক্ষেত্ৰত আমাক সহায় কৰিব।
অসমত আমি আৰু এটা প্ৰয়োগ কৰিছোঁ। ধৰক মোৰ ঘৰ টিয়কত, মই টিয়কৰ পৰা যোৰহাট আহোঁ সদায় গাড়ীত আহোঁ, গাড়ীখন মোৰ প্ৰাইভেট গাড়ী, কিন্তু এতিয়াৰ পৰা মই অফিচত আহোঁতে চাৰিজন ল'ৰা মানুহক ভাড়াত উঠাই নিব পাৰিম ৰাস্তাৰ কাষত। এইটো পুল পুল বুলি ক'ব যে আমি ঘৰৰ পৰা আহোঁতে মই নগাঁৱৰ পৰা সদায় গুৱাহাটীলৈকে যাওঁ, ময়ে তেল দিব লাগে, গতিকে এতিয়া নগাঁৱৰ পৰা গুৱাহাটীলৈ যাওঁতে মোৰ গাড়ীখনত যিহেতু তিনিটা ছিট খালী থাকে, গতিকে মোৰ প্ৰাইভেট নম্বৰ প্লেটতে, তাৰ কাৰণে মোৰ ভেহিকলখন কমাৰ্চিয়েল কৰিব নালাগে, মই কমাৰ্চিয়েল ছিষ্টেমত যাব নালাগে, কিন্তু ৰাস্তাত মই সোমাওঁতে তিনিজন মানুহক মই গুৱাহাটীলৈকে লৈ আহিব পাৰিম, যাতে পুল কাৰ কৰিও নিম্ন মধ্যবিত্ত শ্ৰেণীৰ লোকে কিছু উপাৰ্জন কৰিব পাৰে। মই সদায় তিতাবৰৰ পৰা যোৰহাট আহোঁ, গাড়ীখন খালী আহে, এতিয়া মই তিনিজন পেছেঞ্জাৰক লগত গাড়ীখনত লৈ আহিব পাৰিম আৰু তাৰ পৰা মই এটা উপাৰ্জন কৰিব পাৰিম। আৰু মোৰ গাড়ীখন মই ওলা উবেৰৰ লগত দি দিব পাৰিম যে ৰাতিপুৱা 10টাত আৰু ঘূৰি যাওঁতে অফিচত 5টা বজাত কাষ্টমাৰ আপোনালোকে মোৰ লগত এটেচ কৰি দিব পাৰে। তাৰ কাৰণে গাড়ীৰ নম্বৰ প্লেটখন চেঞ্জ কৰিব নালাগে। তাৰ ফলত আমাৰ সৰ্বসাধাৰণ মধ্যবিত্ত লোক যথেষ্ট উপকৃত হ'ব। আমি নাম দিয়া নাই, সেইটো ওলা উবেৰৰে ব্ৰাঞ্চ হ'ব বা আন কোনোবা ওলা উবেৰ আদৰণি যি থাকে এগ্ৰিগেটৰ লগত তেওঁলোকে এটেচ হৈ যাব পাৰিব। ইয়াত এডভান্টেজটো এটাই যে নম্বৰ প্লেটখন মই চেঞ্জ কৰিব নালাগে, নহ'লেতো সি তেওঁক কোনে তেওঁক ভাড়া পাব, তেওঁতো কেতিয়াও ভাড়া নাপাব। কোনোবা এটা এগ্ৰিগেটৰ লগত নিজক যোগ কৰিব লাগিব, নহ'লে আমিওতো গম নাপাম তাত কি চলিছে, কি চলা নাই, কোনে গাড়ীখন ভাড়া কৰিছে। গতিকে সম্পৰ্কটো এগ্ৰিগেটৰ লগত হ'ব লাগিব, উইদাউট এগ্ৰিগেটৰ হ'ব নোৱাৰে। আজি আমি আৰু এটা সিদ্ধান্ত লৈছোঁ যে গুৱাহাটীত আৰু লাহেকৈ আমি আন চহৰবিলাকত আমি কৰিব খুজিছোঁ, সেইটো হ'ল যে চহৰৰ লাইট ষ্ট্ৰীট লাইট মেইনটেইন কৰা কামটো মিউনিচিপালিটিৰ ওপৰতে এৰি নিদি চৰকাৰ আৰু মিউনিচিপালিটিসমূহৰ আমি এটা জইণ্ট কোম্পেনী খুলি 100% চৰকাৰী কোম্পেনী হ'ব, তাৰ জৰিয়তে আমি মহানগৰীসমূহৰ বা নগৰসমূহৰ ষ্ট্ৰীট লাইটসমূহ আমি জ্বলাব খুজিছোঁ। প্ৰথমতে গুৱাহাটীত, তাৰপিছত ডিব্ৰুগড় শিলচৰলৈকে আমি এই কামখিনি আমি আগবঢ়াই লৈ যাম আৰু এইটো আমি ইউটিলিটি কোম্পেনী বুলি আমি নামাকৰণ কৰিছোঁ। আজি আমাৰ মুখ্যতঃ ৰাজ্যিক ভিত্তিত কেবিনেটত এই আলোচনাখিনি আমি কৰোঁ। কেবিনেটত আজি আমি যোৰহাট সম্পৰ্কতো কেইবাটাও সিদ্ধান্ত লওঁ, যিখিনি মই আপোনালোকৰ আগত ক'ব খুজিছোঁ। আপোনালোকে জানে যে যোৰহাট চহৰখনৰ আটাইতকৈ ডাঙৰ সমস্যা হৈছে খোৱাপানীৰ সমস্যা। এই খোৱাপানী সমস্যাৰ সৈতে যুঁজিবৰ কাৰণে ৰাজ্যৰ পি এইচ চি ডিপাৰ্টমেণ্টক আজি আমি 100 কোটি টকাৰ অনুমোদন কৰিছোঁ, যাতে তেওঁলোকে যোৰহাট নগৰৰ যিটো টাউন ৱাটাৰ ছাপ্লাই স্কিম আছে তাক যাতে ষ্ট্ৰেংথেন কৰিব পাৰে, সবলীকৰণ কৰিব পাৰে আৰু আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ নলৈ তেওঁলোকে যাতে নদীৰ পৰা পানী সংগ্ৰহ কৰিব পাৰে, আৰু তাৰ বাবে আমি 100 কোটি টকাৰ অনুমোদন কৰিছোঁ। যোৰহাটৰ আপোনালোকে জানে যে বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ ব্ৰিজৰ গোটেই অঞ্চলটো যথেষ্ট প্ৰায় 1.5 কিলোমিটাৰ পথ যথেষ্ট ট্ৰেফিকৰ সন্মুখীন হ'ব লাগে। আমি এই গোটেই ট্ৰেফিকৰ কনজেশ্যনটো ক্লিয়াৰ কৰিবলৈ 1.5 কিলোমিটাৰ জোৰা এখন উৰণীয়া সেতু যোৰহাটত নিৰ্মাণ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ, যিটো মৰিয়নীত আমি এখন 100-বেডেড চিভিল হস্পিটেল আমি বনাব খুজিছোঁ আৰু সেইটো বিশ্ব বেংকৰ অৰ্থ সাহাৰ্যত আমি কৰিম আৰু অহা এবছৰৰ ভিতৰত আমি তাৰ কাম আৰম্ভ কৰিম। মৰিয়নীত এখন 100-বেডেড আমাৰ নতুন চিভিল হস্পিটেল আমি আৰম্ভ কৰিম। যোৰহাট মেডিকেল কলেজলৈকে আমি 122 কোটি টকা দিছোঁ, তাত কেইবাটাও ফৰ্মেট আছে, ইয়াতে বয়জ এণ্ড গাৰ্লছ হোষ্টেল আছে, প্ৰাইভেট ৱাৰ্ড আছে, আমি এটা পেয়িং কেবিন বনাব খুজিছোঁ যোৰহাটত 60 কোটি টকা খৰচ কৰি, কাৰণ যোৰহাট মেডিকেলত পেয়িং কেবিন নোহোৱা কাৰণে এই গোটেইখিনি 122 কোৰ্চৰ ভিতৰতে আহিব। স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ে আপোনালোকক পিছত ভাগ কৰি দিব ক'ত ক'ত 122 কোটি টকা খৰচ হ'ব।
ইয়াৰ পিছত আমি চেলেংঘাটত মই ইলেকশ্যনৰ সময়ত এখন কলেজ পতাৰ কথা কৈ গৈছিলোঁ। চেলেংঘাট আৰু দেৰগাঁও দুই জেগাতে একোখনকৈ চৰকাৰী কলেজ আমি স্থাপন কৰি এজাৰণী ঘাটতো এখন দলং আমি আৰম্ভ কৰিম, যাতে ভোগদৈৰ ওপৰত দলং এখন হ'ব পাৰে আৰু এখন এজাৰণী ঘাটত আৰু ললিতিত ব্ৰহ্মপুত্ৰ যিটো ডাইক আছে সেইটো আমি নিৰ্মাণ কৰিম, তাৰ কাৰণে 9 কোটি টকা লাগিব সেই ললিতিত। তাৰপিছত তিয়কৰে জাজিমুখত আৰু এখন দলং বনাব লাগে, সেইখনো আমি বনাবৰ কাৰণে ঠিক কৰিছোঁ, কনভেনশ্যন হল এটা। আৰু এটা মই আজি একেবাৰে কৈ নাযাওঁ, কিন্তু এটা বস্তু আমি যোৰহাটত দেখিছোঁ যে ইয়াত ভাল এটা অডিটৰিয়াম নাই ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটোক বাদ দি। গতিকে অজন্তা নেওগ বাইদেৱে পৰৱৰ্তী সময়ত চাব, অলপ ভাল মাটি এডোখৰ লৈ 1000 মানুহ একেলগে বহি চাব পৰা অডিটৰিয়াম এটা বনাব ইচ্ছা আছে, কিন্তু আজি মাটি বাৰী সন্মুখত নাই কাৰণে মই ঘোষণা কৰা নাই। পৰৱৰ্তী সময়ত এই বিষয়টো আমি চকু দিম। গতিকে আপোনালোকে যদি চুকাফা কলাক্ষেত্ৰত, সেইটোতো এখন কলাক্ষেত্ৰ, তাত যোৰহাটৰ কমন মানুহটো তাত যাব নোৱাৰে, তাৰ চিষ্টেমটো কমপ্লিট বেলেগ হ'ব। যেনেকৈ আজি আমি য'ত হোলোঙা পাৰত লাচিতৰ ষ্টেচু কৰিছোঁ তাতো 500ৰ অডিটৰিয়াম এটা হ'ব, কিন্তু যোৰহাটৰ নগৰৰ মানুহৰ নিত্য নৈমিত্তিক কামৰ বাবে সি যোৰহাট টাউনৰ মাজতে লাগিব। আজি মই কোৱা নাই, কিন্তু বাজেটত আপোনালোকে যোৰহাট জে বি কলেজৰ কাৰণেও কিছু কথা আপোনালোকে পাব। আমি জে বি কলেজখনৰ উন্নয়নৰ বাবেও আমি প্ৰচেষ্টা চলাই আছোঁ, কিন্তু সেইখিনি মই অকণমান বিত্তমন্ত্ৰীৰ কাৰণে এৰিছোঁ, কাৰণ সেই জে বি কলেজৰ লগত আৰু 10খন কলেজ আছে, একেলগে বাজেটত তেওঁলোকে উল্লেখ কৰিব। কথাটো হ'ল এনেকুৱা, সত্ৰৰ মাটি বুলি কওঁতে আমাৰ কিছুমান ধাৰণা আৰু অৱধাৰণা আছে। 1962ত অসম চৰকাৰে বিধানসভাত এখন আইন পাছ কৰি সত্ৰৰ ওপৰতো চিলিং আইন লগাই থৈ গৈছিল। আমি এইবাৰ সত্ৰ আয়োগৰ জৰিয়তে আমি সমস্যাবোৰ চাব চেষ্টা কৰিছিলোঁ, যে সত্ৰই কয় মাটিটো আমাৰ, আকৌ মানুহে কয় আমাৰ কাগজ আছে। যেতিয়া আমি ইয়াৰ ভিতৰলৈকে গ'লোঁ তেতিয়া আমি দেখা পালোঁ যে অসমত কংগ্ৰেছ চৰকাৰে এটা সময়ত এখন আইন পাছ কৰি থৈ গৈছিলে, তেওঁলোকে সত্ৰৰ মাটি কালি বান্ধি দিছিলে, যে এটা মন্দিৰ হওক মঠ হওক তেওঁলোকে 50 বিঘা মাটিহে চে ৰাখিব পাৰিব। এতিয়া প্ৰভু ঈশ্বৰে জানে যে মোৰ 700 বিঘা মাটি, কিন্তু আইন কৰি থৈ গৈছে 50 বিঘাতকৈ বেছি ৰাখিব নোৱাৰিব। সেইকাৰণে এই সত্ৰ আয়োগৰ প্ৰতিবেদনখনে আমাৰ মোৰো চকু মুকলি কৰিলে। সেইকাৰণে এতিয়া প্ৰদীপ হাজৰিকা ডাঙৰীয়াই যথেষ্ট প্ৰচেষ্টা কৰি প্ৰতিবেদনখন দিছে, সেই আইনখন আমি বাতিল কৰিব পাৰোঁ নে কি কৰিব পাৰোঁ ইয়াৰ ওপৰত আমি বৰ্তমান এক্সামিনেশ্যনৰ বাবে দিছোঁ। সেইকাৰণে সত্ৰৰ নামটো ক'লে ক'ব দিগদাৰ যে আচলতে উচ্চ মাটি, গোটেই বিষয়টো আপোনালোকে মোক দিব, মই চাই দিম। মই নাজানো কোন শাসক পক্ষ থাকে, চবেই দেখোন মোক আহিলে একো নাই নাই বুলিয়ে কৈ থাকে, কোনকেইটানো আছে দি দিবচোন নামকেইটা, অন্তত সিহঁতক ক'ব পাৰিম তহঁতিটো কিবা এটা কৰি আছ বুলি। মোক লগ পালে চবেই কান্দিয়ে থাকে, একো কৰিব পৰা নাই বুলিয়ে কৈ থাকে, মোক নামকেইটা দিব অন্তত সিহঁতক ধৰিম, দি দিব মোক নামকেইটা। কিন্তু চক জেনেৰেলি আপোনালোকে এটা বস্তুৱে চাব যে যোৱা 1.5 বছৰত কোনখিনি পৰিৱৰ্তন হ'ল। লাহে লাহে আমি ছিষ্টেমবিলাকেই কৰি সলাই আছোঁ। মই এতিয়া ইমানলৈকে কৈছোঁ বালি মহল এটা আছে যদি চবেই বালি উঠাওক, আৰু কিয় তাৰ কাৰণে এখন টিকেট লাগে এটা মহল লাগে। লাহে লাহে 5 বছৰত আমি এনেকুৱা অৱস্থা গৈ পাম যে অল দিছ প্ৰপাৰ্টি উইল বি অপেন ফৰ অল পাব্লিক, যে যাৰ বালি আছে চবেই ট্ৰাক লগাই দিয়া উঠাই লৈ গুচি আৰু কোনো তাত সোমাই থাকিব নালাগে, কাৰণ চৰকাৰে কেইটকা পাই মহল এটা বনাই। যেনেকৈ আমি মদৰ তদন্ত কৰিব দোষী হ'লে ব্যৱস্থা ল'ব, মোৰ ওপৰতে কৈছিল যেনেকৈ কামবিলাক এনেকুৱা কৰিব লাগে, হয় মোৰ যদি ভুল আছে ময়ো সংশোধন কৰি ল'ম। এইটো কি আছে, এইখন আমাৰ এখন ঘৰহে,
ইমান সাংবাদিকে আমাৰ কথা লিখি থাকে, আমি কাবাক কিবা কওঁ নেকি? বাকী ৰাজ্যত প্ৰত্যেক দিনাই সাংবাদিক জেলত যায়, আমাৰ ইয়াততো একো নহয়। কাৰণ আমাৰ ইয়াত আমি পৰিয়াল, সকলোৰে উদ্দেশ্য অসমখন ভাল হ'ব লাগে, ইয়াতনো আৰু এইবিলাক কৰি থাকি কি লাভ আছে?